মৰ্ণিং ছ' এতিয়া যেতিয়া ৰাতিটো ডিউটিক শেষ হ'ব হৈছেহি এতিয়া লগৰজন এতিয়া ৰিলা আহিলোঁ তেখেত প্ৰায় চাৰে পাঁচটা বজাত পাবহি পাঁচটা সাজটো পাব হৈছেহি গতিকে কামৰ পৰা আজি আহি আছে কামৰ পাছত সপ্তাহত দুদিন সোমবাৰ আৰু শুকুৰবাৰ নাথাকে গতিকে আমাৰ অসুবিধা হৈ যায় চ' কালি দুজন ল'ৰা পালোঁ মানে তাৰপিছত যিহেতুসকলে পানী একচুৱেলি ফেৰী কৰে তেওঁ আমাৰ মোৰ পৰা কিছু দুই তিনিটা ষ্টেচন আগত ত' তালৈকে খাব পৰাকৈ অৱস্থা হৈ আছে গতিকে ভাল লাগিছে আৰু গতিকে এতিয়া ডিটিশেষ হ'ব এতিয়া ডিউটি শেষ কৰাৰ পিছত ঘৰত আৰু আজিৰ পৰা আৰম্ভ হৈ গ'ল ছদিনীয়া নাইট ডিউটি আৰম্ভ হৈ গৈছে ইতিমধ্যে এতিয়া হ'ল ধৰিলোঁ গতিকে আৰু বস্তু আহিছে আজিৰ পৰা যোৱাকালি প্ৰায় আহিছে আৰু যোৱাকালি মোৰ একেলগে গ'ল তো আজি পাৰিজন থাকিব সিহঁতে মোক এণ্ট্ৰি কৰিব আৰু গোটেই চিকিউৰিটি গাৰ্ড কৰিব হ'লে এটা পিছত ক'ব লাগে ৰাতি টোপনি নাযায় যদি ভাল কৰে আৰু যদি মোবাইল ইউজ নকৰে আৰু যদি ভালকৈ কৰে আৰু যদি যদি নাথাকিব তেতিয়াহ'লে ষ্ট'ৰ যে

তো ভিতর বেশি গরম এনেকা হিট তো আমার যদি প্র্যাকটিস আছে বলেছি করে আসি বলে আছে সদায় নতুন মানুষ অসুবিধা পাব আর যদি করবেন বা করে আছে তিন হলে ধৈর্য লাগবে আর এনার্জি তো লাগে জোস লাগবে মিনিমাম এক বছর দশ বছর

এনাৰ্জিটো লাগিব জ'চ লাগিব তো মিনিমাম এক পাহ কৰিব পাৰিলে এক বছৰো কৰিব পাৰিব দহ বছৰো কৰিব পাৰিব দহ বছৰটো নকৰে দুনে যিমান বছৰ কৰে মিনিমাম ধৰক কমত হ'লেও এক বছৰ হিচাপত কৰিব লাগে বৰ হেভি দানিলেও হৈ যায় কাৰণ কি আমাৰ ডিউটিটো মেমবস্তু যেনে তেনে হৈ যায় সৰু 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 টিফিন পায় আজিকালি ধৰক সমানে সমানে অকণমান খোৱাৰ দানা মানে দানা বুলি কয় খোৱা বস্তু লৈ আহিব লাগে এতিয়া ধৰক আপুনি ৰাতিপুৱাটো চাহ খায় ডে' ডিউটি থাকিলে তো পিছত খোৱাটো ইম্পৰ্টেণ্ট হয় কামটো ইম্পৰ্টেণ্ট গতিকে আমাৰ কিবা এটা লৈ আনি পেটটো তাতে দিনটো চলি থাকে মানুহৰ অকণমান খাব লাগে বা আনি পিছত খাব লাগে সেইটোৱে মই জানো যিটো মই চলি আছোঁ মই ধৰক আপোনালোকক শিকিবলৈ যোৱা নাই বাৰু মই যিহেতু মই যিটো ফিলিং কৰি আছোঁ সেইটো কৈ আছোঁ মই আৰু আপোনালোকৰ এইটো মই জানিব পাৰে বুলি মই ভাবোঁ গতিকে খোৱা বোৱাত কথা এটা মূলকান্ডি হয়েছে তো আঙুল এগুলি নিশ্চয় পাম আপনার কলপ্রাই দাদা যি বলে ভাবে আর করে আসুন এই যে মানে দেখাইছো এই তেলটা হচ্ছে আপনার যা এখন এখন যায় দুটা হবো এটা চেক্টৰ বাৰটা চেক্টৰ অন্য শিকা দেখা দূৰত গতিকে প্ৰথমে এইটো চেক্টৰ কাম হ'ব তাৰপিছত এইটো হ'ব গতিকে ইতিমধ্যে এইটোৱে আৰু এইটো এটা কাৰণে ভাল আছে ধৰক সুকীয়া মানুহ তাৰপিছত পেচেণ্ট বেলেগ ধৰক হাত পোৱা বুলি কোৱা বিভিন্ন ধৰণৰ ৰোগৰ পেচেণ্টে বিশেষকৈ যিকোনো মানুহৰ কাৰণে ধৰক সময়তো চিল খোজকাঢ়িব নোৱাৰে গতিকে তেখেতসকলৰ কাৰণে ভাল চিলটো ভৰি ৰখাৰ লগা লাগে মোৰো ভয়ে লগা হৈছে আজিকালি আজিলৈকে মইতো তিনি বাৰ হৈছে বাহিৰত আৰু অসমত গতিকে মই এতিয়ালৈকে প্ৰেক্টিছ হোৱাকৈ নাই ইয়াত চাগে ফাৰ্ষ্ট প্ৰেক্টিচ কৰিব পাৰোঁগৈ কোম্পানী এতিয়া ধৰক তিনিবছৰ প্ৰজেক্ট আছে যাতে শেষ হোৱাৰ লগে লগে গতিকে আশা কৰিব যাতে অতি সোনকালে যিটো জেনেটৰ যিটো ঘূৰি ৰখা যিটো এইটো যাতে উঠিব পাৰোঁ যাতে অপনিঙৰ দিনাখন সকলো যাতে দেখা পাওঁ এতিয়ালৈকে অপনিং হৈ গ'ল কিন্তু চিৰি অপেনিংটো হোৱা নাই যেতিয়া শেষ হ'ব তাৰপিছতে ফিটাকাটি অ'পেনিং কৰিব ডাঙৰ অফিচাৰসকল আহিব মন্ত্ৰী মেলি মিনিষ্টাৰসকল আহিব গতিকে সেইটোৱে আশা কৰোঁ কিবা এটা ভাল নতুন ভাল লাগে সেই আৰ্ট ৱৰ্থ ইন ৱৰ্থ মানে কৈ আছোঁ যেতিয়া ধৰক আপোনালোকে কম্পিউটাৰ শিকিছিলে চাগে ইন টাইম আউট টাইম যেতিয়া ষ্টুডেণ্ট আহে ষ্টুডেণ্টকেইটা যায় ঠিক সেইটো বস্তুৱে ৰেজিষ্টাৰ মানে অলপ বেলেগ টাইপৰ থাকে কোম্পানী তো ইন ৱাৰ্ড মানে যিখিনি বস্তু সোমাইছে লগে লগে ৰেজিষ্টাৰ কৰিব লাগে আৰু যোন ষ্ট'ৰ কিবা এইবাৰ তাৰ চহী ল'ব লাগে আৰু অলপমান হৈছে যিখিনি অলৰেডি ওলাই যাব যিয়ে বস্তু ওলাই যাব ৰেজিষ্টাৰ কৰিব লাগে এইফালে চিকুটি চহী কৰিব আৰু এফালে ষ্টৰ মেনেজাৰে চহী কৰিব সেইটোৱে যদি গতিকে সেইটোৱেই আৰু মোৰ দাদাসকল আছিলে তেখেতসকলে লৈ আহিছে আৰু মই বৰ বিশেষ এটা হাত পানী লৈ নাহোঁ অকণ অসুবিধা হৈছেগৈ মানে এনেকুৱা ধৰণৰ খালী ভাতটো আনো আৰু আলু হাজি মই গভমেণ্ট এতিয়া পানী পানী দি পেলাই থৈ দিওঁ কিন্তু মই একবাৰৰ চব্জি তৰকাৰী যোলাটো মই নষ্ট হৈ যায় মানে খাবলৈ আৰু খোৱাটো মই বিশেষ গোটানিটো ডিউটিটো মেইন বস্তু আৰু দৰমহাটো ধৰক আছে সামান্য কিছু ধৰক মোৰ ঘৰৰ ওচৰতে আৰু গতিকে এটা ষ্টেচটো পাৰোঁ গতিকে ইমানটো অসুবিধা নহয় সেইটো দৰমহা তাৰপিছত দৰমহাটো মেইন বস্তু নহয় তো এতিয়া অলপ আগত ভাত খোৱাৰ কিছু ভাত পানী খোৱাৰ কিছু আগতে এটা হেৰি আহিছে আপোনাৰ ধৰক ষ্টৰৰ কিছুমান আহিছিলে ষ্ট'ৰলৈকে অহা নাই গতিকে আমি চিকুৰি এতিয়া ষ্ট'ৰ কামবিলাক কৰিবলগা হৈ গৈছে ষ্ট'ৰ কাম জানো তথাপিতো আমি মানে এনে কৰা নাই কিয় এতিয়া ধৰক দুটা কাম সকলো সম্ভৱ নহয় যিহেতু আমাৰ ষ্টাফ কম গতিকে আমি তিনিজন মানে চলাই আছোঁ দিনত এজন থাকে ৰাতি দুজন থাকে ৰাতি এক্সি বেছি হৈ যায় সেইটো কাৰণে দুজন থাকে আৰু দিনত এজন থাকে গতিকে কামৰ কোনো সৰু বৰ নাই লাষ্ট কৰিব নালাগে গতিকে কৰিব লাগে সিমানখিনি এটা বস্তু মই আপোনালোকে দেখাই আছোঁ এইটো হৈছে দেশী যোগাৰ বুলি কয় দেশী যোগাৰ কেনেকুৱা ধৰক ক'ৰবাত আপোনালোকে বৰষুণ চৰষুণ দিলে বা ডিউটি কৰিলে ক'ৰবাত গ'লে এনেকুৱা ধৰণৰ ৰাখিব পাৰে যদি আপোনালোকে পায় যদি বাইকৰ যদি কভাৰ নাথাকে দেখাই আছোঁ চাওক বস্তু মই আপোনালোকক দেখাই আছোঁ এইটো হৈছিল দেশী যোগাৰ বুলি কয় দেশী যোগাৰ কেনেকুৱা ধৰক ক'ৰবাত আপোনালোকে বৰষুণ চৰষুণ দিলে বা ধুতি কৰি ল'ব গ'লে এনেকুৱা ধৰণৰ ৰাখিব পাৰে যদি আপোনালোকে পায় যদি বাইকৰ যদি অভাৰ নাথাকে দেখাই আছোঁ চাওক শুকুৰবাৰ আজি মানে কি হ'ল কামত নাই গতিকে ট্ৰেইনটো আহিব লগা হ'ল আৰু আজি প্ৰায় মই আঠটামান বজাত পালোঁ গতিকে জানেই গধি আৰু কাম এনেকুৱা ধৰণৰ এতিয়া ক'বতো নোৱাৰোঁ এতিয়া বৰ্তমান কৰি আছোঁ আৰু সৰু সুৰা অভাৱ ইমান পূৰণ হয় গতিকে কামৰ কোনো লাজ কৰোঁ বৰ নাই গতিকে আহি পালোঁ আঁহ পোৱাৰ পিছত লগৰজন গ'ল গতিকে ৰাতি আহি পাবলৈ আৰু এতিয়া বৰ্তমান মই কি কৰিলোঁ এতিয়া খৰচাটো কমাইছোঁ আপোনালোকৰ তেনেকৈ খৰচাটো কমাব পাৰে যেনেকৈ ধৰক ৰাতিপুৱা আপোনাৰ এক্সট্ৰা ধৰক কি খৰচাবিলাক চাহ খোৱা হোটেলত খোৱা কিবা খোৱা গোটকা কোৱা এইটো এইটো কোৱা কমাব পাৰে কেনেকৈ কমাব পাৰে মই এটা কৈ আছোঁ কথাটো হ'ল মই ৰাতিপুৱা সৰু এটা টিফিনত ভাত লৈ আহিছিলোঁ আৰু অকণমান পানীটো বেছিকৈ দিলোঁ নিমখ অকণ দি জলকীয়া এটা চোপাই খাই দিলোঁ খোৱাৰ পিছত পানীটো খালেকৈ পানীটোৱে আপোনাৰ কি কৰিব ভাতটোত বেছি হোৱাৰ পিছত আপোনালোকে জানেই আৰু মই টুকুৰা দৰ খাই খাই আপোনালোকে তো সেইটো কাৰণে মোৰ মিনিমাম হৈ গৈছে এতিয়া ধৰক দুটামান বজাত খাই দিওঁ দুটা হয়তো বজাত ভাতটো খাই দিম খোৱাৰ পিছত বাছ এইফালে আপোনাৰ হৈ যাব আৰু বিশেষকৈ মোৰ কি হ'ল যোৱাকালি ৰিজাৰ্ভ শেষ হৈ গ'ল দৰমাহত সোমাব প্ৰথম মাহ মাজে এক ডেৰমাহ হৈছে ডেৰমাহ মানে একমাহ দহ বাৰ দিন হৈছে তো প্ৰথম মাহ অলপ দিগদাৰ হয় ছেকেণ্ড মাহৰ পৰা বস্তু ঠিকে আহি যাব লোকসকল আজি মই বিশ্বকৰ্মা পূজা ত' আজি মই এতিয়া কাষত ধুই আহিলোঁ আৰু লগত এতিয়া নাইকৰাকী নাইক ডিউটি আছিলে তো আগৰ পৰা এতিয়া ডিউটি কম্পিউচন মানে টাফ হৈছে আৰু ভাল হৈছে গতিকে সেইটোৱে এতিয়া আজি বিশ্বখৰ খোজা বস্তু বাহিনী বহুত দাম বাঢ়িছে আপোনালোকে কেনেকৈ বা প্ৰাইচ পাতিছে কমেণ্ট কৰি কমেণ্ট বক্সত জনাব তো বিশ্বল বজাৰ বস্তুটো এতিয়া মইতো বজাৰ কৰা নাই ঘৰৰ মাহঁতক কৰিলে আৰু মাহঁতে ঘৰৰ ওচৰত লিপি ৰাখিছে তো মায়ে বহুত খুচি কষ্ট হৈছে আৰু ঠিক কৰি উপায় নাই চ' আশা কৰোঁ এইটো এতিয়া সকলোৱে ভাল একেলগে চব লাগে যাওঁ বন্ধু একেলগে মই বস্তুটো ভাল ভাল বেছি ভাল ভালে ভালে থাকক আৰু নতুন বেছিকৈ আন ব্যৱসায় নতুন কৰক আৰু বিশ্বত সেইটোৱে কামনা কৰিলোঁ ছ' আজিৰ ভিডিঅ'টো ইমানে দেখা পাৰিলোঁ তো আপোনালোকে কেনেকৈ বিশ্বকেইটা মই ভিডিঅ'টো চাই কেনেকৈ বনালে লাইক কৰোঁ চাইক কৰোঁ ছাবস্ক্ৰাইব কৰোঁ আৰু চ' তিলকুটি বনাই হেপী বিশ্বকৰ্মা